মই আপোনাক রিকুয়েস্ট কৰিছো মই কৰাৰ ভুলৰ হস্তি আপুনি অৰ্ধুলিক নিদিব আন্তি মই তোমাক ভালদৰে কৈ আছো মোৰ আগত এবো নাটক নে দেখুৱা মই যদি হেইখিনি সময়ত হকলু বাদ দি পাৰ হৈ যোৱা সময়ৰ কাটাগনি থাকিলো হয় মই জানো আজি মই হৈ থিয় হৈ থাকিব পাৰিলো হেতেন মোৰ জীৱনত পাৰ হৈ যোৱা সময়খিনি মোৰ কোনোবা আপোন মানুহে কাঢ়িছে ককা মেঘমল্লাৰ আজিৰ খণ্ডটি উপভোগ কৰক নিশা চাৰে ন বজাত